নমস্কাৰ বান্ধৱী। আজি কিছুদিন ধৰি মই এটা ভিডিঅ' বনাব খুজি আছোঁ। তো আপোনালোকে ইউটিউবটো চবেই চাই। ইউটিউবত আপোনালোকে ভিডিঅ'ৰ ওপৰৰ ফালে এটা লগো বনায়। তো সেই লগোটো বহুতে নাজানে লগোটো কেনেকৈ বনায়। তো মই সেই লগোটো কেনেকৈ বনাই পিকচাৰ্টত আপোনালোকক ভালকৈ দেখাই যাম। তো আপোনালোকে ভিডিঅ'টো ভালকৈ চাব। কেনেকৈ লগাই যে ইমান ধুনীয়াকৈ বনাই দেখাম আপোনালোকে। আৰু এই ভিডিঅ'বিলাকত যেতিয়া এডিটিং কৰিব সেই ভিডিঅ'বিলাকত সেই লগোটো ওপৰত দিলে ভিডিঅ'টো আৰু বেছি ভাল দেখা হয়। তো ঠিক আপোনালোকে চাই যাব ভিডিঅ'টো। তো আৰম্ভ কৰিবলৈ লৈছোঁ। শ্ল' এয়া চাওক, পিকচাৰটো আপোনাৰ মোবাইলৰ পৰা এইটো অ'পেন কৰি ল'ব। তাৰপিছত এনেকুৱাকৈ এখন পেজ দেখা পাব ভিতৰত। তাৰপিছত এই প্লাছ চিনটোত ক্লিক কৰি আপোনাৰ ইয়াতে ফটো আহিব। আপোনাৰ ইয়াতে এখন ইয়াতে বেকগ্ৰাউণ্ড লিখা আছে না, বেকগ্ৰাউণ্ডত হোৱাইট কালাৰটো লৈ ল'ব। হোৱাইট কালাৰ লোৱাৰ পিছত আহি যাব, এইটো আহি গৈছে। এতিয়া ইয়াতে লিখিব, ইয়াত টেক্সট যাব। ইয়াত তলত টেক্সট লিখা আছে, টেক্সট যাব। টেক্সট আপোনালোকে ভিডিঅ'টো লগোটো কেনেকৈ বনাব তাতে টেক্সটটো লিখিব। যে মই বনাইছোঁ যিহেতু এম বনাইছোঁ, এমটো অলপ ডাঙৰকৈ দিব। বনাব, তাৰপিছত কালাৰ কৰিব। এইটো মই দিছোঁ ব্লেক দিছোঁ। এইটো অলপ দিছোঁ, হৈছে। এতিয়া ইয়াৰ লগত আমি আৰু এটা দিম চিম্বলৰ কাৰণে। এইটো মই এমটো ব্লেক কৰি দিছোঁ। এতিয়া আপোনালোকে নিজৰ ইচ্ছাত কৰিব, এইটো যোনে যি ভাল পায় তেনেকৈ দিলে হ'ল। তাৰপিছত যাব, তাৰপিছত টেক্সট আৰু যাব। টেক্সট যাই আৰু লিখিব। মই যে লিখিম, যিটো লিখা হ'ল, এতিয়া লিখা হয়। এতিয়া ডিজাইন কৰি ৰঙা কালাৰটো দিলে হ'ল। এতিয়া মই ৰঙা দিছোঁ, এইটো ডিজাইন কৰি দিলে হ'ল। এতিয়া আপোনাৰ নিজৰ ইচ্ছাত লগোটো বনাব এনেকৈ। তো মই এনেকৈ দিলোঁ, তেৰা কৰি অলপ দেখাত আনকমন হৈ যাব। এইটো হ'ল। এতিয়া চাউণ্ড লিখিম মই, চাউণ্ডটো লিখিম। টেক্সট যাম আকৌ, এতিয়া চাউণ্ড লিখিম। চাউণ্ড লিখি এইটো কালাৰটো কালাৰত যাম। কালাৰত যাই এতিয়া যিকোনো এটা কালাৰ পচন্দ কৰিলে হ'ল। এইটো কি কালাৰ দিবা আপোনালোকে? এইটো মই এতিয়া দিছোঁ গ্ৰীণ কালাৰ। গ্ৰীণ হৈ গ'ল। দিলোঁ। এইটো অলপ আৰু সৰু কৰি দিম। সেইটো দেখাত অলপ ভাল লগা নিচিনাকৈ দিলে হ'ল। এইটো হ'ল। এইটো নিজৰ ইচ্ছাত, এইটো আপোনালোকে যেনেকৈ চাব খোজে, যেনেকৈ দিব খোজে এইটো দিলে হ'ল। এতিয়া একো নাই ইয়াতে। এইটো মই এনেকৈ দিছোঁ, চাউণ্ডটো তেৰা কৰি। এতিয়া আৰু এটা আছে। এতিয়া আকৌ যাব টেক্সট যাই আকৌ লিখিম ব্লগছ বুলি লিখিম। মোৰ চেনেলটোৰ নাম লিখিব নাই এইটো। ব্লগছটো এতিয়া মই ওপৰত দিম। ওপৰত সৰু কৰি ওপৰত দি দিম। এইটো কালাৰটো চেঞ্জ কৰিম। এইটো বেলেগ ৰঙা দিলোঁ মই। এইটো
হৈ গ'ল এটা ব্লকটো এটা সৰু কৰিম এটা সৰু কৰাৰ কাৰণে ইয়াতে আৰু এটা অপচন আছে ড্ৰত যাই তাতে ড্ৰত ক্লিক কৰিম ক্লিক কৰাৰ পাছত এটা সার্কেল এটা কোনটো সার্কেল ল'ব এটা ওপৰেদি এটা টানি যোৱাৰ নিচিনাকে এটা দিলে হ'ল আপোনালোকে এইবিলাক চাব ইয়াতে ভালেকেইটা আইকন আছে এটা যেনেকৈ দিব খোজে মই ওপৰেদি টানি দিম টানি দিলেও তিনিডাল টানি দিম এনেকৈ এইটো হৈ গ'ল এইটো হ'ল এতিয়া আকৌ ড্ৰত যাম আমি সার্কেলত যাই এনেকৈ সৰু কৰি দিলে হ'ল যিখিনি লাগে সাইজ অনুযায়ী হ'ল এটা কালারিং করে দিল এটা বর্ডার বিলাক এটা এটা সার্কেলত যায় আর এবার কাটা হয়ে যাবে এটা হয়ে গেল এটার লোগো তো এইটো আপনার মন পছন্দৰ লোগো যেনেকৈ ইচ্ছা তেনেকৈ বনাব পাৰে তো মই এনেকৈ বনালোঁ এতিয়া এইটোৱে আপোনালোকে য'ত দিব খোজে তাতে দিব পাৰিব নিশ্চয় তো এইখিনি আছিল আজি ভিডিঅ' তো একো নাই আৰু তো কেনে পালে ভিডিঅ'টো চাই তো ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কিবা সুধিব লগা থাকিলে তলত কমেণ্ট কৰি জনাব তো এইখিনি আছিল আজিৰ ভিডিঅ' ধন্যবাদ জয় আই অসম